পঞ্চম দিনও বন্ধ হৈ আছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বৃদ্ধি পাইছে নদীৰ জলপৃষ্ঠ ফলত জাহাজ ঘাটসমূহ নিৰ্মাণ কৰিব নোৱাৰাত বন্ধ ৰখা হৈছে ফেৰী সেৱা যাত্ৰীৰ মাজত হাহাকাৰময় পৰিস্থিতি আজি পঞ্চমটো দিনত ভৰি দিছে পঞ্চম দিনৰ বাবেও গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ মাজত যাতায়াত কৰিবলৈ সচল হোৱা নাই ফেৰীসমূহৰ আকৌ উল্লেখ কৰিবলৈ বিচাৰিছোঁ কিয়নো ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে যাৰ পৰিপ্ৰেক্ষিতত ঘাটসমূহে নিৰ্মাণ কৰিব পৰা হোৱা নাই আৰু ঘাটসমূহ যেতিয়ালৈকে সম্পূৰ্ণৰূপে নিৰ্মাণ কৰিব পৰা নহয় তেতিয়ালৈকে ফেৰী চলাচল বন্ধ ৰখা হ'ব আভ্যন্তৰীণ জল পৰিবহণ বিভাগে সেই কথাখিনি জনাইছে বা প্ৰশাসনৰো আভ্যন্তৰীণ জল পৰিবহণ বিভাগলৈ সেই নিৰ্দেশনা আছে আৰু পাঁচটা দিন এইদৰে ফেৰী চলাচল বন্ধ হোৱাৰ পৰিপ্ৰেক্ষিতত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে গুৱাহাটী তথা উত্তৰ গুৱাহাটীৰ ফেৰীৰে যিসকল লোকে প্ৰত্যেক দিনাই যাতায়াত কৰে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।